এতিয়া আপোনালোকে ইয়াত মোক সুধিলেতো লাভ নহ'ব, মইতো জাজ নহয়, মইতো উকিলৰ কথাও শুনা নাই, এইটোতো আপুনি ৰাহুল গান্ধীক গৈ সুধিব লাগিব, এইটো মোক সুধিলে মই কেনেকৈ উত্তৰ দিম। গতিকে এইটো কোনো নৰেন্দ্ৰ মোদী হিমন্ত বিশ্ব শৰ্মাই দিয়া জাজমেণ্ট নহয়, এইখন ন্যায়ালয়ে দিয়া জাজমেণ্ট, ভাষণটো বহুত ভাবি দিয়া নহয়, গতিকে দুই এটা শ্লিপ অফ টাঙো হয়। সাধাৰণতে আমি কি কৰোঁ, যে ভাষণটো শেষ হোৱাৰ পিছত প্ৰেছক মাতি আনি আমি দুখ প্ৰকাশ কৰোঁ বা কথাকেইটা প্ৰত্যাহাৰ কৰোঁ। যোৱা 5 বছৰত ৰাহুল গান্ধীয়ে অন্যান্য পিছপৰা জাতিৰ এটা বিশেষ গোষ্ঠীক বা বিশেষ জনগোষ্ঠীক লৈ কৰা মন্তব্য আজিলৈকে তেওঁ প্ৰত্যাহাৰ কৰা নাই বা দুখ প্ৰকাশো কৰা নাই। তাৰ পৰা বুজা যায় যে তেওঁৰ এইটো শ্লিপ অফ টাং নাছিল, এইটো যে জানি বুজি বা এইটো যে ডেলিবাৰেট স্পীচ। সেইকাৰণে মই ভাবোঁ যে ইয়াত কোনো বেলেগ কথা একো নাই, তো ৰাহুল গান্ধীৰ নিজৰে সিদ্ধান্ত বা নিজৰে তেওঁৰ এটা কৰ্মই হওক, নিজৰে সিদ্ধান্ত হওক, গতিকে তাৰ ফল ভাল বা বেয়া তেওঁ ভোগ কৰিছে। গতিকে ইয়াত মই নাভাবোঁ যে ইয়াত কিবা ৰাজনীতিৰ সুযোগ আছে। সমগ্ৰ বিজেপিয়ে এতিয়া চব কথাটো হ'ল যে বিজেপিয়ে ভয় কৰে, তো বিজেপিয়ে ভয় কৰা নকৰাটো পিছত আহিব। আইনখনটো কংগ্ৰেছে বনাইছে নহয়, তেতিয়া কংগ্ৰেছে কাক ভয় কৰি আইনখন বনাইছিল? কংগ্ৰেছে আইন বনাইছিল যে 2 বছৰ বা 2 বছৰৰ ওপৰত কাৰাদণ্ড হ'লে সংসদৰ পদ খাৰিজ হ'ব, এখন বিজেপিয়ে বনোৱা নহয়, বনাইছিল কংগ্ৰেছে। গতিকে কংগ্ৰেছে গম পাব যে কাক ভয় কৰি বনাইছিল। এতিয়া আপোনালোকে ইয়াত মোক সুধিলেতো লাভ নহ'ব, মইতো জাজ নহয়, মইতো উকিলৰ কথাও শুনা নাই, গতিকে এইটো কোনো নৰেন্দ্ৰ মোদী হিমন্ত বিশ্ব শৰ্মাই দিয়া জাজমেণ্ট নহয়, এইখন ন্যায়ালয়ে দিয়া জাজমেণ্ট। গতিকে ন্যায়ালয়ে দিয়া জাজমেণ্টৰ পৰা আপোনালোকক যদি সুধিব লাগিব, জাজজনক সুধিব লাগিব, মোক সুধিলে ৰাহুল গান্ধী 6 বছৰ 8 বছৰ পিছত ৰাহুল গান্ধীৰ বয়স থাকিব 63, যেতিয়া ৰাজনীতি কৰা বয়স থাকিবনে ৰাহুল গান্ধী? আপোনাৰ এইটোতো আপুনি ৰাহুল গান্ধীক গৈ সুধিব লাগিব, এইটো মোক সুধিলে কেনেকৈ মই কেনেকৈ উত্তৰ দিম, সেইটো কথা আপোনালোকে গৈ ৰাহুল গান্ধীক সুধিব লাগিব। আৰু ন্যায়ালয়ৰ নিয়ম আছে, যদি তলৰ কোৰ্টৰ জাজমেণ্টটো বেয়া তাত হাইকোৰ্ট যাবই পাৰিব। নির্মল জলর অধিকারী প্রতিজন, ঘরে ঘরে বিশুদ্ধ খুয়া পানি পাব নিরাপদ।